আজি মই ময়দা আটা বা পিঠাগুড়ি নোহোৱাকৈ এটা নাস্তা বনাইছোঁ ৰাতিপুৱাৰ নাস্তা সকলোৱে জানে যে হেলদি হ'ব লাগে লগতে খাই সোৱাদ লগা হ'ব লাগে মানে টেষ্টি তেতিয়া সকলোৱে খাই ভাল পায় সৰু ডাঙৰ সকলোৱে খাই ভাল পায় আৰু মই গুটিখিনি আপোনালোকক অলপ অলপ দেখুৱাইছোঁ দেখিছে কিমান ধুনীয়া হৈছে নৰম হৈছে এনেকৈ মই টেপি দিছোঁ কিন্তু ই ভাঙি যোৱা নাই নৰম কাৰণে এয়া হৈছে সুজি 2 কাপ লৈছোঁ মই এই 2 কাপ সুজিত মই 1.5 কাপ পানী দি দিছোঁ এই পানীখিনি দি মই ভালদৰে এইখিনি এটা পেষ্ট বনাই ল'ম দেখিছে এয়া মই ভালদৰে গুড়ি কৰি ল'লোঁ যাতে এটা পেষ্ট হৈ যায় এয়া দেখিছে লিকুইড হৈ গৈছে এইখিনি মই ভালদৰে চেকি ল'ম চেকনিৰে যাতে কোনো গোটা-গুটি নাথাকে কাৰণ যেটো মই নাস্তা বনাম সেইটোত গোটা-গুটি থাকিলে অকণমান মানে অসুবিধা আহে যাতে আমাৰ মুলায়ম নৰম হয় তাৰ বাবে মই এইখিনি ভালদৰে চেকি ল'ম দেখিছে মই চেকনিখনেৰে চেকি লৈছোঁ অলপ অলপ ওলাইছে কাৰণ অকণমান বস্তুটো গোটা-গুটি থাকি যায় সেইবাবে মই এনেকৈ চামিচেৰে ভালদৰে দি দিছোঁ যাতে গোটেইখিনি আমাৰ চেকা হৈ যায় এই দেখিলে মই চেকি লৈছোঁ একেবাৰে লিকুইড টাইপৰ কৰি লৈছোঁ এইখিনি মই ৰেষ্টৰ বাবে ৰাখি দিলোঁ অলপমান সময় এয়া মই কণী লৈছোঁ কণী মই 2টা লৈ ল'ম কণী 2টা মই ভালদৰে ফেটি ল'ম যাতে এইখিনি একেবাৰে লিকুইড টাইপৰ হৈ যায় ধুনীয়া হয় ফিটিব লাগে অলপ সময় ভালদৰে ফিটি ল'ব লাগে ফিটাৰ ওপৰতে কথা এইটো আৰু ইয়াতে অকণমান নিমখ দি দিছোঁ দেখিছে খুব ধুনীয়াকৈ ফিটিছোঁ মই ইয়াৰ পিছত যিখিনি মই সুজি পেষ্ট বনাইছিলোঁ ইয়াতে মই নিমখ দিয়া নাছিলোঁ এতিয়া মই অকণমান নিমখ মানে আধা চামুচ চেনি দি দিছোঁ আৰু 2 চামুচ ৰিফাইন তেল দি দিছোঁ দেখিছে এইখিনি মই ভালদৰে এবাৰ আকৌ ফিটি ল'ম একবাৰ এই ভালদৰে লৰাই ল'ম দেখিছে মই খুব ধুনীয়াকৈ ফিটিছোঁ যাতে চেনি নিমখ ৰিফাইন তেল গোটেইখিনি যাতে ভালদৰে মিক্স হৈ যায় এয়া মই তাৱা গৰম হৈছে গতিকে মই এইখিনি দি আপোনালোকক দেখুৱাই আছোঁ দেখিছে পাতল হোৱাৰ বাবে যেতিয়া মই মানে তাৱাত দি বহলাই দিছোঁ তেতিয়াই ফুলি আহিছে দেখিছে আপোনালোকে লগে লগে ফুলি আহিছে কিমান নৰম হ'ব লাগিব আপোনালোকে দেখিয়ে গম পাইছে এয়া কণীখিনি যে মই ফিটি থৈছিলোঁ সেই কণী মই অলপ অলপ মানে গোটেই মানে যিটো দোচা বুলি ক'ব পাৰি বা পিঠা বুলি ক'ব পাৰি এইটো মই এইখিনিত মিলাই দিছোঁ দেখিছে খুব ধুনীয়া এটা কালাৰ আহিছে আৰু ভালদৰে সেকিব লাগিব যাতে দুফালে ভালদৰে এটা কালাৰ আহে আৰু দেখিছে মই দেখুৱাইছোঁ আপোনালোকক একেবাৰে ওচৰৰ পৰা দেখুৱাইছোঁ থওঁতে আপোনালোকে গম পাইছে কিমান নৰম হৈছে এতিয়া মই নেক্সট আৰু এখন বনাই দেখুৱাম আপোনালোকক গতিকে মই সেইখনত এটা ফালেহে মই কণী লগাইছোঁ গতিকে দুফালেও আপুনি কণী লগাব পাৰে মই এফালে লগালেও হ'ল দুফালে লগালেও হ'ল নিজৰ ইচ্ছা অনুযায়ী আপুনি কৰিব পাৰে দুফালে কৰিলে দুফালে বেছি কালাৰ আহিব দেখিছে মই কণী এনেকৈ দি মই গোটেইখিনি বনাই ল'ম তাৰপিছত আপোনালোকক আকৌ দেখুৱাম এবাৰ মই দুফালে লগাই দেখুৱাই আছোঁ আপোনালোকক গতিকে ভিডিঅ'টো চাই কেনে পাইছে মানে মোক কমেণ্টত জনাব লগতে এটা লাইক কৰি যাব লাইক নকৰাকৈ নাথাকিব আপোনালোকে লাইক কৰিলেহে মোৰ ভিডিঅ'টো আগবাঢ়িব আৰু বেছি বেছি মই ভিডিঅ' আপোনালোকলৈ লৈ আহিব পাৰিম নতুন নতুন ৰেচিপি লৈ আহিব পাৰিম গতিকে আপোনালোকে কমেণ্ট কৰি জনাওক কেনেকুৱা পাইছে কেনেকুৱা ভিডিঅ' চাব বিচাৰে কেনেকুৱা ৰেচিপি আপোনালোকে মোৰ পৰা বিচাৰে এয়া দেখিছে ভালদৰে সেকি মই অকণমান সময় লাগে ভালদৰে দুফালে কালাৰ আহিবলৈ দিছোঁ আৰু ইয়াৰ পিছত মই এইখনো নমাই আপোনালোকক দেখুৱাইছোঁ গোটেইখিনি মই বনাই লৈ দেখুৱাম দেখিছে ধুনীয়া নৰম হৈছে গতিকে আজি মোৰ চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো লাইক এটা কৰি দিবই আপোনালোকে পাহৰি নাযাব দেখিছে মই আপোনালোকক হাতত লৈ চিঙি দেখুৱাইছোঁ দেখিছে আপোনালোক চিঙাওঁতে আপোনালোকে গম পাইছে কিমান নৰম হৈছে মেৰুৱাই দেখুৱাই দিছোঁ কোনো ফটা ফুটা নহয় কাৰণ নৰম হৈছে কাৰণে এনেকুৱা হৈছে মই হাতেৰে আপোনালোকক ওচৰি দেখুৱাইছোঁ না একো হোৱা নাই গতিকে আজিলৈ এৰিছোঁ আগলৈ আকৌ নতুন ভিডিঅ'ত লগ পাম বাই বাই